বহি আছিল যুবক, ট্ৰেভেলাৰখনত যাত্ৰী আছিল খেৰেঙা, তাৰ মাজতে যুৱকে কৰিলে কুকাণ্ড। অন্য যাত্ৰীয়ে মোবাইলত ৰেকৰ্ডিং কৰিলে সমগ্ৰ ঘটনা। যাত্ৰীয়ে ৰেকৰ্ডিং কৰা ট্ৰেভেলাৰ ভিতৰৰ এই দৃশ্যটো চাওক। গুৱাহাটীৰ পৰা তেজপুৰ অভিমুখী আছিল ট্ৰেভেলাৰখন। ট্ৰেভেলাৰখনৰ পিছৰ ছিটত বহি থকা যুৱকজন এইজন, নাম মইনুদ্দিন আলী, বয়স 19 বছৰ। পিছে লম্পট মইনুদ্দিনে পিছৰ ছিটৰ পৰা কাষেৰে হাত সুমুৱাই দি কিশোৰীগৰাকীক কৰিছিল কুকাণ্ড। এই সমগ্ৰ ঘটনা দেখি বাছখনত থকা এইজন যাত্ৰীয়ে মোবাইলত ৰেকৰ্ডিং কৰিছিল। এই লোকজনৰ সৈতে আছিল এজন সেনাবাহিনীত কৰ্মৰত লোক। অৱশেষত লম্পট মইনুদ্দিনৰ কুকাণ্ড আৰু হত্যা নহ'ল। সেনাবাহিনীত কৰ্মৰত লোকজনে উঠি গৈ মইনুদ্দিনক দিলে 2 খোচা। তাৰ পাছতে যাত্ৰীসকলে লম্পট মইনুদ্দিনক গতাই দিয়ে ঢেকীয়াজুলি আৰক্ষী। ঘটনা মই বাইক আছিলোঁ গাড়ীখনত উঠিছোঁ, আহি আছোঁ, গাড়ীখনে নারায়ণগঞ্জ ৰখিলে। তাতে কেইটামান পেছেঞ্জাৰ আছিলে, 8-10 জনমান মানুহ। ড্ৰাইভাৰে চিনাকি গাড়ীখন 10-15 মিনিট ৰখিলে। ৰখাৰ পিছত এজনী ছোৱালী উঠিলে, 10 বছৰ বয়স হ'ব, লগত তাৰ আইতা উঠিলে। উঠি পেলাই এটা ছিটত বহিলে। বহাৰ পিছত তাৰ পিছফালে এটা ছিটত এটা ল'ৰা বহি আছিলে। ল'ৰাজনে প্ৰথমৰ পৰা ফটো কৰিলে, ফটো কৰি জুম কৰি চাই আছে, মোৰ চকুত পৰিলে। মই তাক ফ'ল' কৰা ষ্টাৰ্ট কৰিলোঁ। ফ'ল' কৰি উঠি মই চালোঁ যে নাই, তাৰ ইণ্টেনশ্যনটো বেয়া। মই তাৰ গোটেইখিনি কাম ভিডিঅ' ৰেকৰ্ডিং কৰিলোঁ, যি হওক 2-4 মিনিট যি কৰিছোঁ। ভিডিঅ' ৰেকৰ্ডিং কৰাৰ পিছত মোৰ লগত এটা ফৌজী মানুহ আছে, মই ফৌজী মানুহটো ক'লোঁ যে দাদা ল'ৰাটোৰ হাতটো আপুনি ফ'ল' কৰক। ফ'ল' কৰাৰ পিছত যিহেতু ফৌজী মানুহ চালে, ফৌজী মানুহ তাক 2 ঘোচা 2 চৰ মাৰিলে। মাৰি উঠি আমি আনি ঢেকীলৈ থানাৰ ভাগ গতাই দিলোঁ। ইণ্টেনশ্যন টোটেলি বেয়া ল'ৰাটোৰ। যদি গাড়ী নহয় বেলেগ জেগা হ'লে ছোৱালীজনীক তাৰ সি ডাইৰেক্ট গ্ৰেপ কৰি দিলে। মানে গাড়ীখনত আমি 25 জনৰ মানুহ আছিলোঁ। সেইটো অৱস্থা যে ছোৱালীজনীক তাই ডিষ্টাৰ্ব কৰি আছে, ছোৱালীজনীয়ে তাৰ হাতত 2-3বাৰ ছাইড কৰিছে। ছাইড কৰি দিয়াৰ পিছতো দুটা ছিটৰ আৰু খিৰিকীৰ মাজেৰে যিটো গেপিং আছে, গেপিঙেৰে হাত ভৰাই ছোৱালীজনী খুচি আছিলে। কিশোৰীক নিৰ্যাতন চলাই লম্পট মইনুদ্দিন এতিয়া ৰঙাঘৰৰ আলোকী। ইপিনে ভুক্তভোগী কিশোৰীগৰাকীয়েও মইনুদ্দিনৰ বিৰুদ্ধে দাখিল কৰিছে এজাহাৰ। আজি বিয়লি 4 বজাত আমি খবৰ পালোঁ, গুৱাহাটীৰ পৰা আহি থকা এখন ট্ৰেভেলাৰত সেই ল'ৰাজন উঠিছিলে, নলবাৰী তেওঁ মুকলমুৱাৰ হয়, জালুকবাৰীৰ পৰা উঠিছিলে। তাৰ 10 বছৰীয়া কিশোৰী এজন আমাৰ চিৰাজুলিৰ পৰা উঠোঁতে তেওঁ আগত বহিছিলে। আগত বহাৰ পিছত তেওঁ পিছফালৰ পৰা কিছুমান নকৰিবলগীয়া কাম, যিটো আমি কওঁ গুড টাচ বেড টাচ, যিটো বেড টাচ সেইটো কৰি আছিলে পিছফালৰ পৰা। তাত চুই মেলি তাত কিছুমান আমি নকৰিবলগীয়া কাম কৰি আছে, নিৰ্যাতন কৰি আছে। আৰু সেইটো অনুযায়ী গম পোৱাৰ লগে লগে আমি খবৰ পালোঁ। খবৰ পাই পেলাই তেওঁক ইতিমধ্যে আনি পেলাই ঢেকীয়াজুলি থানাত তাত সোমোৱাই থোৱা হৈছে। আৰু তেওঁ গৈ আছিলে দোলাবাৰীলৈ কাম কৰিবলৈ। আচলতে আমি গম পোৱা মতে তেওঁ দোলাবাৰীলৈ কাম কৰিবলৈ গৈ আছিলে। আৰু তেওঁৰ নামটো আমি ভিতৰলৈ গৈ পোৱাগৈ নাই। তেওঁ মুছলিম সম্প্ৰদায় বুলি আমি গম পাইছোঁ আচলতে। এতিয়া বাকীখিনি আমি ভিতৰলৈ গ'লে গম পাম। যাত্ৰীৰে গিজগিচাই থকা ট্ৰেভেলাৰখনৰ ভিতৰত এই ঘটনাই আকৌ এবাৰ প্ৰমাণ কৰিলে যে ক'ত আছেন সুৰক্ষিত নহয় নাৰী। ঢেকীয়াজুলিৰ পৰা পংকজ মাহাতুৰ ৰিপৰ্ট, অসম লাইভ 24। ট্ৰেভেলাৰৰ আগৰ ছিটত কিশোৰী, পিছৰ ছিটত বহি আছিল যুৱক, ট্ৰেভেলাৰখনত যাত্ৰী আছিল খেৰেঙা, তাৰ মাজতে যুৱক।